मोर जो व्यवहार मोर जो चाल चलन दिने दिने हेर प्रभु जीशुर चाल चलन जो मोर जीवन बारि बारि गई मोर महान क्या नुदी अपनी जो जगत थके जगह प्रभु जीशु देखी पाने नतुन जन्म लैसे बहुत भयर जीवन नतुन जन्म लैसे बेलेक् बस्तुन देखने ना क्या बहुत भयिया आज मानुर शरीर जो व्यवहार जो आज आज हेर गई थी प्रभु जीशुर व्यवहार जो नियम नीति जो प्रकाश होना प्रभु जीशु देखी पाने जो जगह थके जगह प्रभु जीशु पाप जिकी जयलाभ मैं मानु लगे ड्रामा देखा तीन जन मानु मात लगे ना तीन जन तो मानुर जीवन तीन बस्तु थके बस्तु तो हम आत्मा भावना शरीर हल आत्मा भावना चिंता कर शरीर देखा बजू मैं एक जगह पर आत्मा है आत्मा है हरि युद्ध करे आत्मा हरि युद्ध कर हरि थे आत्मा युद्ध कर आत्मा हर दे मान लड़ाई युद्ध कर देखा आज रात समय अपना आत्मा गिर्जा तो बहुत भल गिर्जा तो बोले कब कैसे अपना हर रेडी हुआ महिमा हम समय इथा आत्मा जब दी मन
কিন্তু আপোনাৰ হৰিৰে হৈতে ইচ্ছা নাই মা আই ইনটো ছেলনি ও আই যিটো যুদ্ধ হৈ আছে ইফা আছো বাইবল ছিয়ে দোলন তো আপোনাৰ আত্মা হে বাইবল পঢ়িবলে বহুত ইচ্ছা আছে বাসে কি ইচ্ছা আছো ফোন এটা চা কিন্তু আপোনাৰ হৰিৰে কি ভাবে এই ফোনটো সামনে ইচ্ছা কৰে ইফা আছো তো তাই চাও চাও দো আপোনাৰ আত্মা তো এজন প্ৰাৰ্থনা কৰি থাকিবলে ইচ্ছা আছে ইতি ইচ্ছা আছো কিন্তু কিন্তু চাচা লাগে কবনি আ কিন্তু আপোনাৰ হৰিৰে এটো আপুনি যি ভাবিব লাগে না এইবিলাক বস্তু ভাবি বহি থাকিব আমাৰ ভাৱনা চিন্তা কৰা ভাৱনাত এইটো বস্তুটো যুদ্ধ হৈ আছে আজি ৰাতিপুৱাটো আপোনাৰ আত্মাটোক আপুনি কি কয় শক্তি দিছে জিকিবলৈ জিকিছে যাবলৈ ইচ্ছা নকৰা সময়ত না মাছে ইচ্ছা ৰাৱি চাপি ৰ কিন্তু আপোনাৰ আত্মাটো আপুনি জয়লাভ দিছে জিকিব দিছে আপোনাৰ ভাৱনা চিন্তাটোহে আমাৰ ভাৱনা চিন্তাটোহে যোনফালে যায় সেইটো জিকাব পাৰে কিন্তু মানুহ নতুন জন্ম লোৱাৰ পাছতেও যদি তাৰ আত্মাটোক যদি জয়লাভ জিকাবলৈ যদি সি বহুত কমকে যদি দিয়ে ৰিংটো চাকলৌ তাক আলৌ নিয়া তেতিয়া কি হৈ যায় মানে এটা বিশাখী হলেও কুমজোৰ দুৰ্বলতা কুমজোৰ বিশাখী হয় ৰিংটো তি চামি ৰং নিছিনে এইটো শৰীৰৰ খ্ৰীষ্টিয়ান বিশাখী এইটো হয় কিন্তু বহুত দুৰ্বলতা ৰিংটো বেছি এটা বিশাখী হৈও তি চামি উঠি নাই অকল শৰীৰ হৰিটোৱে খ্ৰীষ্টিয়ান হৈ জিন্দা হৈ আছে সেতিয়া এনেকুৱা ঈশ্বৰ কাম কৰা মানুহ আমাৰ মাজত বহুত আছে সেইটো বহুত দুখ কৰিবলগীয়া হয় এনেকুৱা বিশাখীবিলাক যেতিয়া মানুহে দেখি পায় নতুন জন্ম লৈছে কিন্তু বুলি মানুহে আমাক কয় ঈশ্বৰ বোলো সেই প্ৰভু যীশুক তেওঁলোকে দেখি পোৱা নাই সেইটো বস্তু মই যোনটো কোৱাটো কবিতাত মই আপোনালোকে বুজি পাব কাৰণে সহায় কৰিলে ভাল বুলি মই ইচ্ছা কৰিছো এতিয়া মই যোনটো কবলৈ যাম সেইটো বস্তুটো আমাৰ ফিল্ড ছেক্ৰেটাৰীৰ লগতো আছে মোৰ লগতো আছে বুলি সেইটো হৰিৰিকৰ মানুহৰ স্বভাৱ এইটো বাইবলে আমাক যিবিলাক হৰিৰিকত থাকে সেইবিলাকৰ ব্যৱহাৰ কি আছে মই কৰি পেলাই শুনা তি চামি হিচাপে আছে এইটো বস্তুটো মই পাষ্টৰ হয় মই এল্ডাৰ হয় মোৰ লগত এইটো নাই বুলি আমি ক'ব নোৱাৰে স্পীকাৰটো দিয়া মোৰ লগত দি থৈ দিওঁ মই স্পীকাৰ হয় স্পীকাৰ লগত এই বস্তুটো নাই বুলি মই ক'ব নোৱাৰে তো আপো ইয়াৰ সুৰ্ণতি সচ্চা আপোনাক আমি ইভেন
মূৰ্তি পূজা পাঠ কৰা আছে খুলি মেলি কবলৈ মই ডেকা লৰা হয় আত্মাৰ জীৱনটো যদি মই নেগলেক্ট যদি কৰো এইটো মোৰ শৰীৰকে যোনটো ইচ্ছা কৰে এইটো বস্তুটো মোৰ ভাৱনা চিন্তা গোটেইখিনি সি কি কয় সোমাই লৈ লৈছৰ কাম কৰা মানুহ হৈ পেলাই মিছা কবলৈ মিছা কথা কোৱা ৰম্পটো নিচি আৰু আৰু ঈশ্বৰ কাম কৰা নাম লৈ পেলাই লুকা চুৰি হৈ পেলাই বিয়া কাম কৰি দিয়া ৰম্পটো নিচি আৰু ঈশ্বৰ কাম কৰা মানুহ নাম লৈ পেলাই নেদেখাকৈ কি কয় সেই চৈতানে মোক দিকাৰী দি থকা মানুহ তেনেকুৱা আমি হব পাৰে তেনেকুৱা মানুহ আজি আমাৰ ভিতৰত আপোনালোকে আমাৰ ভিতৰত থাকিব বুলি মই ভয় কৰি আছো যদি তেনেকুৱা জালত পৰি থকা মানুহ যদি আমি আছো তেতিয়াহ'লে আমাৰ আত্মিক জীৱনটো আমি নেগলেক্ট কৰাম আপোনাৰ শৰীৰৰ যোনটো শাৰীৰিক ভাৱনা যোনটো আছে সেইটোৱে আপোনাৰ ভাৱনা চিন্তাটো গোটেই সি কণ্ট্ৰল কৰি আছে মই কি কম হাঁহিবলৈকে মই এটা কম আপোনালোকক যদি আমি তেনেকুৱা যদি হয় ঈশ্বৰৰ প্ৰশংসা কৰাটো বহুত দিগদাৰী হ'ব ঈশ্বৰৰ মহিমা কৰাটো তেওঁ প্ৰশংসা কৰাটো বহুত দিগদাৰী হ'ব তাতকৈতো আমি কি কয় আমাৰ কাৰণে সহজ ইজি টিটো আছে যে শাৰীৰিক ভাৱনা চিন্তা ভাবি দিয়া আজি ঈশ্বৰ কাম কৰা মানুহবিলাকৰ ৰিট্ৰিট হোৱাটো মই বহুত আনন্দিত পাইছো কাৰণ যিটো আছে যে আমি মই যিমান আশা কৰিছো তাতকৈ ঈশ্বৰ আমি বেছি প্ৰশংসা কৰা নাই মই যি আশা কৰিছো সেই মতে আপোনালোকে ঈশ্বৰক প্ৰশংসা কৰা নাই পৃথিৱীত যিমান ধৰ্মবিলাক আছে ধৰ্মবিলাকে মদ নাখাবৰ কাৰণে আমাক কয় মিছা কথা নকবৰ কাৰণে আমাক কয় কিন্তু মানুহ শৰীৰিকহে সেইটো বস্তুটো গোটেইখিনি সি কণ্ট্ৰল কৰিব নোৱাৰে এইটো আপোনালোকে যদি ভালকে ভাবে আপোনালোকে গম পাব সেইটো মানুহৰ শাৰীৰিক ভাৱনাৰ পৰা সেইবিলাক আমি গোটেইখিনি কণ্ট্ৰল কৰিব নোৱাৰে আমি নোৱাৰে বুলি প্ৰভু যীশুৱে গম পোৱাৰ কাৰণে আমাৰ আত্মা যোনটো আছে সেইটো ওপৰত তেওঁৰ আত্মা ৰাখিছে আছে ঈশ্বৰ নাম মহিমা হল
This one, can I heal him to can I put him on each one? Jodi ami hey pobitra atmak jodi ami jodi mon jodi diye kankhar aun munhi kangai poi mon icho amar atmar jibon to jodi ami mon jodi diye tete hole kan real ru yan ti sami sie ru ti acha kin tolowa amar bhavana chinta jintu ase hei tu bostu he okol horir kor iccha jintu ase ta joila prabhu hi nedibo amar khara onkha apai thon icho তার হরির তার জীবনের যন্ত আত্মা আছে আত্মাটক যদি হি পুনরায় যদি উঠায় তেতিয়া হলে কান্তি সমি ইশিয়া উঠোমা আমার হরিরি কর ভামরা চিন্তা যন্ত আছে হেতু কি কয় কুমজোর হয়ে যায় তারা খিলিমিন ইসুমি ইশিয়া কে মামি আলম ফি খিলনে এ পবিত্র আত্মা তুই হে ঈশ্বরর ব্যবহার যন্ত আছে চাল চলন যন্ত আছে হেতু আমার জীবনত একটু প্রকাশ করায় দেখায় সুখা রছ নাল্লাহ খান ধানি হে তো আত্মা তো আপনার জীবন রাখা আছে ইতিসা সো মাংচিন আপনা হরির যন্ত পাপ আছে হেতু নিছনা সোন দে দেন খরা খিলিম আদা সবে পৌঁছেনি এই যে পাপ তো জিকিব কারণে হে পবিত্র আত্মা আপনার জীবন রাখি দিয়া হইছে লব শিক্ষকি আমরা আছে ঈশ্বরা মহিমা হ সোন দে দেন খরা খিলিম পেনে পাপ জয়লাভ করব কারণে জিকিব কারণে পবিত্র আত্মা আমাক দিয়া হইছে আই দৌড়েন গন্তি খা আমি কই কইছু যে জেনকা তেওঁকে যুদ্ধ হই থাকে কাজা হই থাকে ইতি সমিসিয়া থাঙালি ছোন अपना हरीर भावना जुदि बारी बारी जुदि गय थके इथा रामुना दिया मान अपना आत्मा जीवन तो पूर्ण ठीक हो जाबो पूर्ण ठीक तो का हिया आज ये तो रीति जुन तो गय से हेतु द्वाराई इथा रामुल्ला पर काय थो सच्चे दिचवान अपना आत्मा जीवन जुदि ईश्वरे जुदि पुनरा जुदि उठाय उठाय से कोले इति साला को मान अपना हरीर तो होरु हो जा कमी हो जाबो बसे का हो तो अरे इथा डाले या কিন্তু আমি গুছি যাওয়া পাশে যদি আপনি যদি নেগলেক্ট যদি করে আপনার শরীরিক এইটো যদি আগবাড়ি যদি আহে আপনার আত্মিক জীবনটা আকৌ কমি যাব আপনি খালি শরীরিক পুনৰ জন্ম লোৱাইছো যদি আপনি কিন্তু আপনি যদি আপনার আত্মার জীবন যদি আপনি মন যদি দিয়ে আপনার জীবনের যদি বিয়া ভাবনা আছে বিয়া বস্তু আছে সেইটো আপনি সদায় জিকি আহিব পারিব সেইটো দ্বারাই ঈশ্বর নামটো ডাঙর হয়ে গৈ থাকিব আই দৌড়েন এই দুইটাটো যুদ্ধ হয়ে থাকে এইটো বস্তুটো অকল আপনার লগত নহয় মোর জীবনতো সেইটো বস্তুটো কার্য যুদ্ধ হয়ে থাকে ঈশ্বরে বহুত ডাঙর কয় বুকু হি ব্যবহার ইস্তেমাল করে চুবান তাচু তাম তাকতম তাইছি হেইটো কারণে মই বহুত ঈশ্বরক প্রার্থনা করু কাই খাদা চুয়ান যদি মই প্রার্থনা যদি কমি নেগলেক্ট যদি করু কেই মাথার অখিলিন খান দিয়া মোর আত্মা জীবন তো হি হরু হয়ে যাব কমি হয়ে যাব কতি সবি শেয়ার লাঙা মোর হরিক স্বভাব যুক্ত আছে হেইটো দেখা পাব মাল পাখি মিমান চিনচক নিয়াম আগত বহুত বছৰৰ আগত ঈশ্বৰে মোক যেতিয়া ব্যৱহাৰ কৰিছিলে সেইটো বস্তু মানুহটো সকলোহে মই থাকিব এই পৰীক্ষা মই বহুত লগ পাই থাকো সেইটো কাৰণে জৱান ছোৱালীৰ পৰা মোৰ জীৱনৰ পৰীক্ষা আহি পায় পইচা আটান খেল আৰু টকা পইচাৰ পৰা মোক পৰীক্ষা আহে খেল আৰু মিছা কথা কব কাৰণে পৰীক্ষা আহে বহু বিভিন্ন ৰূপত পৰীক্ষা এইটো মোৰ আহি পায় সেইটো বস্তুবিলাক অহাটো পৰীক্ষা অহাটো মই জিকিব নোৱাৰিম বুলি মই জানাৰ কাৰণে মই জোৰ দি পেলাই মই প্ৰাৰ্থনা কৰোঁ বেছিকে মোৰ আত্মা জীৱন অকণমান আগবাঢ়ি আহে বাইবুল তম তাক বাইবুল মই বহুত বাৰ পঢ়ো আৰু মই গীৰ্জা যোৱা মই কেঞ্চেল নকৰো এইটো সময়তে মই গম নোপোৱা কৈ পবিত্ৰ আত্মাৰ দুৱাৰাই সেই পাপটো মই জিকি থাকো আপুনি জিকিব নোৱাৰে বুলি আপুনি গম পাওক জিকিব পাৰা জিকি দিয়া পাৰা বস্তু এইটো পবিত্ৰ আত্মাটো আপুনি মন কাম দিয়ক আপুনি আপোনাৰ শৰীৰিক যোনটো খোৱা লোৱা দি আছে
সেইটো বস্তুটো আপুনি একেবাৰে ৰখাই দিয়ক শিয়ান চালো ইতি সমিছে চৌকিতে আপোনাৰ লগ লগৰিয়া ভাল লগৰিয়া নহয় সেইবিলাক আপুনি পালাৰ লাগটো আমি ধনী হবলৈ মন আমাৰ শৰীৰিক ভাৱনাবিলাক চিন্তাবিলাক কৈছে মোক প্ৰভু যীশুখ্ৰীষ্টই মোক জয়লাভ কৰিছে বুলি হালেলুয়া হালেলুয়া তুমি ইয়াত ঈশ্বৰ চৈগমছো এতিয়া মই প্ৰভু যীশুৰ নামৰ পৰা মই কবলৈ মনটো কেইবা পইচা চৈ চুম্পন হেন ৰং পৰি কোৱা মোৰ নিজৰ পইচা খৰচা কৰি পেলাই মই ইয়াত তেওঁৰ কাম কৰিবলৈ মই বিশ্বাস মোৰ বেনিফিটৰ কাৰণে মোৰ লাভৰ কাৰণে মই অহা নাই মোৰ লাভৰ কাৰণে যদি মই ভাবো তেতিয়াহ'লে মই মিজোৰামৰ চৰকাৰী কাম কৰি মই ইয়াত আহিম ইয়াত মোক এক টকা পইচা নিদিলেও মই একো বিয়া নাপাওঁ মই এইটো দিয়াৰ কাৰণে মই কোৱা নাই মোৰ শৰীৰিক মানুহটো একদম তলত হৈ থকা কাৰণে পইচা টকা দিলেবি সি কি কয় কোনো ডিষ্টাৰ্ব নহয় কাৰণ সি কমজোৰ হৈ আছে ঈশ্বৰৰ ইচ্ছা ঈশ্বৰ য'ত সন্তুষ্ট হয় তাত মই সন্তুষ্ট হয় এক মাহত আপোনালোকে কিমান দৰমহা পায় মই ক'ব নোৱাৰো পইচা টকা পইচাত আনন্দিত হোৱাবিলাক সেই পৃথিৱী শৰীৰিক মানুহ হয় পইচা আপুনি যদি টকা পইচাত যদি আপুনি মনটো যদি সন্তুষ্ট যদি নকৰাই আপুনি আত্মিকত আপুনি থকা নাই আপুনি পুৰা শৰীৰিক মানুহ হৈ যোৱা হয় আপোনালোকে বুজিছে নাই বৰষুণ পৰাৰ কাৰণে যদি তেওঁৰ কাম কৰিবলৈ যদি ইচ্ছা নকৰে তেতিয়াহ'লে তাৰমানে এইটো হ'ল যে আপুনি শৰীৰিক আমাৰ তাৰপিছত হানগাম পাইছা এইটো হৈ গ'ল আপুনি দুখীয়া হোৱাৰ কাৰণে তেওঁৰ কাম কৰাটো যদি আপুনি যদি কেঞ্চেল কৰে তাৰ অৰ্থটো হ'ল যে আপুনি শৰীৰিক মানুহ হৈ গৈছে আমি দেখাছো বাইবলৰ পাচলিবিলাক আমি যদি তেওঁলোকৰ শৰীৰিক যোনটো আছে তেওঁলোকে কমজোৰ কৰাই পেলাই আত্মিক জীৱনত তেওঁলোকে থকাৰ কাৰণে তেওঁলোকে তাৰণা পোৱাটো প্ৰভু যীশুৰ নামত তাৰণা পোৱাটো তেওঁলোকে আনন্দিত পাই খুচি হয় এটা ভাৱনা লৈ পেলাই সৈতে আমাৰ বস্তু চোৱাটো একেটা নহয় বেলেগ বেলেগ হয় আপোনালোকে বুজি পাইছে নাই আমাৰ ভাৱনা চিন্তা একটাহে আছে আমাৰ মন একটাহে আছে কেতিয়াবা কি হব আপোনাৰ বস্তু চোৱাটো চেঞ্জ হৈ থাকিব বেলেগ বেলেগ বদলি হৈ থাকিব সেইটো বস্তুহে আমাক এইটো কয় যে আপুনি শৰীৰিকত আছে না আত্মিকত আছে সেইটো কাৰণে আজি দিন আপোনালোকে আত্মিক জীৱনটো আপোনালোকে মন দিয়ক যদি তেনেকুৱা নহয় এইটো আমি উঠিনি কৈ গৈছিলে যে প্ৰকাৰটো কি হোৱা না ৰংবৰ ঈশ্বৰ কাম কৰাত কি হয় তৰ্কাটো কি হাই কাজিয়া কথা এইটো বেছি হয় ৰংবৰ তেওঁৰ কাম কৰাৰ সময়ত মন খং হোৱা না এইটো ভাৱ বহুত থাকে আপোনালোকে ভালকে চিন্তা কৰক সেইটো সমস্যা যেতিয়া হয় না এইটো সময়তে আমাৰ আত্মিকটো কমজোৰ হয় দুৰ্বলতা হয় আত্মিকত থকা এটা মহান হোৱা মই এটা ক'বলৈ বিচাৰিছো ষ্টেফেন ষ্টেফেন তৰুণী আমি এইটো কি কয় বহুত আচৰিত আছিল এহেগা সি এনেকুৱা খাৰা হৈছে লুঙি মানুহবিলাকে পাথৰ পৰা শিল পৰা তেওঁক মাৰিছে এই শিল পৰা পাথৰ পৰা তাক মাৰিছে এই পাথৰ যিকেইটা শিল পাৰিছে মাৰা বালকে তাৰ চেহেৰাটো সৰ্গটোৰ নিচিনা ৰংচা নিচিনা চেহেৰাটো দেখি পাইছে আমাকতো এই পাথৰ কি কয় জোতা পা মাৰা নাই আমাক চাপৰিয়াও দিয়া নাই এতিয়ালৈকে কিন্তু খং হবলৈ এতিয়া বস্তু আমি বহুত দেখি পাওঁ
আমার চেহারাটো স্বৰ্গদূতি চাই চেহেৰা আমাৰ চেহেৰাটো তেওঁলোকে দেখা নাই প্ৰায় মানুহবিলাকে এনেকুৱা সময়ত আমাৰ চেহেৰাটো চৈতানৰ চেহেৰা নিচিনা দেখি পায় আমালোকে ফটককৈ খং হৈ যাওঁ আমি কি কম আৰু মনটো কি কয় ফটকৈ নামানে তেনেকুৱা হৈ যায় মানুহে শিল পৰা পাটৰ পৰা যেতিয়া তাক মাৰিছে এইটো সময়তো এই যিকেইটাই পাথৰ মাৰিছে মাৰা মানুহবিলাকে তাৰ চেহেৰাত প্ৰভু যীশু দেখি পাইছে তেওঁ নিজৰ ব্যক্তিগত জীৱনত আৰু পৰিবাৰৰ সমস্যা অহা সময়তো দুখীয়া তেনেকুৱা আৰু বিভিন্ন ৰূপৰ তাৰ কি কয় সমস্যা অহা সময়তো তাৰ চেহেৰাত প্ৰভু যীশুৰ চেহেৰা দেখি পাইছে একটা ভাৱনা মন থকা লৈ পেলে আমাৰ ভাৱনা চিন্তাটো বদলি হৈ থাকে যদি শৰীৰিকত যদি তুমি থাকে মদ খাবলৈ বহুত সহজ বহুত ইজি আছে মিছা কথা ক'বলৈ বহুত ইজি আছে আৰু ফটককৈ খুৱাবলৈ ইজি আছে সেইটো শৰীৰিক ভাৱ ভাৱ যোনটো ভাৱনা যোনটো আছে আমালোকৰ সকলোৰ লগত আমি আছে সেইটো আমি জয়লাভ আমি জিকিব পাৰিব কাৰণে আপুনি আৰু মই প্ৰভুৱে আমাক পবিত্ৰ আত্মা দিছে আমাৰ শৰীৰৰ ভাৱনা নহয় পেলাই ঈশ্বৰৰ যোনটো ব্যৱহাৰ কি কয় চাল তাল তালন আছে সেইটো আমাৰ লগত থাকিব বহুত আচৰিত আমি যেনেকুৱা ভাবিছো তেনেকুৱা নহয় বোলে প্ৰভু যীশুৱে যেনেকুৱা ভাবে তেনেকুৱা সি ভাবি পেলাই থাকিব আৰু ঈশ্বৰে যীশুৱে যেনেকুৱা কৈছে সেইটো মতে আমি ক'ব পাৰিব আৰু কৈ পেলাই থাকিব খ্ৰীষ্টৰ ভাৱনা জীৱন সেইটো মই লৈ পেলাই আছো বুলি কৈছে বহুত মহান হয় আপোনাৰ ভাৱনা মতে নহয় পেলাই ঈশ্বৰৰ ভাৱনা মতে আপুনি ভাবি পেলাই থাকিব আপোনাৰ ইচ্ছা মতে আপুনি ভাৱনা এইটো নহয় পেলাই ঈশ্বৰৰ ইচ্ছা মতে ভাৱনা লৈ পেলাই আপুনি থাকিব পাৰিব ৰ বহুত মহান হয় এইটো বস্তু আত্মিকত যদি মানুহ অন্য মানুহক প্ৰেম কৰা মৰম কৰাটো বহুত ইজি হৈ যায় শৰীৰিকৰ মানুহৰ ভাৱনাৰ পৰা মানুহক প্ৰেম কৰাটো বহুত কঠিন বহুত টান যিজনে আমাক বিয়া কথা কৈ পেলাই গাই ফুৰে সেই মানুহক আমিও তেওঁৰ বিষয়ে গাই ফুৰিবলৈ বহুত ইজি হয় শৰীৰিকৰ মানুহৰ ভাৱনাৰ পৰা পাছে খাৰাওঁ কিন্তু আত্মিকৰ পৰা হলে যিবিলাকে আমাক তাৰণা দিয়ে সেই মানুহবিলাক আনি আমি প্ৰাৰ্থনা কৰি দিয়ে আমাক যদি এক চাইডে যদি থাপৰ মাৰে তেতিয়া অন্য চাইড আমি পাতি দিওঁ সেইটো পাৰা শক্তিটো ঈশ্বৰে আপোনাৰ ওপৰত দিয়া হৈছে মোৰ এটা এক্সপিৰিয়েঞ্চ মই ক'বলৈ ইচ্ছা আছে আমি তেওঁৰ কাম কৰা কাম কাজ কৰাত এইজন মানুহে আমাৰ বিষয়লৈ বহুত গাই ফুৰা মানুহ এজন আছে সি অকল আমাৰ বিষয়ে কোৱা নহয় পেলাই আমাক বিয়া কৰাবলৈ বিচাৰে আমাক যেনেকুৱা যিমান কৈছে সেই গোটেইখিনি মই কবলৈ নাযাওঁ বহুত কি কম ভয়ংকৰ আছে মই মতা মানুহ হয় মই সেই মানুহটোৰ লগত মই কি কম যুদ্ধ কৰাৰ কাৰণেও মই ৰেডি আছো মানুহৰ ভাৱনাৰ পৰা সত্য়ে